কান্দে ওকে হুকুকে কান্দে কান্দি বলে দিবাই লাগবো মোক বলে কি দিবা লাগবো বলে এইটা হিগলা কোয়া নাই হেনকে কই থাকে পাঁচবার মান শুনছ আজি এটি ছয় দিনে হল তাৰমানে আজিক ধৰি আৰু কিন্তু আগৰ তিনিদিন বেছি উপদ্ৰৱ কৰা নাই এনে জাত তাৰমানে চিঙত কিবা কোবাই দিয়ে আৰু ঘৰটোত অলপ শব্দ কৰিছিল তাৰমানে এনে ভয় কৰা নাছিলোঁ মই কিন্তু পৰহি দুপৰীয়া আঢ়ৈ বজাত এনেকুৱা তাৰমানে বিকট আৰ্তনাদ কৰিছে তাৰমানে চিঞৰিছে তাৰমানে বাচ্চাও আছে সৰু বাচ্চাৰ মাতো শুনিছোঁ মই আৰু মতা মানুহৰো কণ্ঠস্বৰ আছে আৰু তিৰোতা মানুহ ইমান খিলখিলে খাইছে তাৰমানে বহুত দূৰত খাইল আৰু হয় অলৌকিক মানে কান্দনটো একদম ভয় লাগে আৰু যিটো হাঁহিৰ খিলখিলি সেইটোও ভয় লাগে একদম বিভৎস হাঁহি তাৰমানে এনেকুৱা তাৰপিছত বাবুক চাব দিলোঁ তাৰমানে বাহিৰত কোনোবা আছে নেকি সৰু ল'ৰা ছোৱালী কান্দি হাঁহিব পাৰে কিবা কুটিত সি গ'ল যে মাক কোনো নাই সি আহি তাৰমানে চোতাল পোৱাই নাই চোতাল নাপাওঁতে আৰু একবাৰ তাৰমানে তেনেকুৱা আৰ্তনাদ কৰি উঠিছে আৰু বহুত জোৰত হাঁহিছে আৰু তেতিয়াৰ অলপ ভয় লাগিল আকৌ ৰাতি ভয়ে লাগিছে ভাত তাত বনাব যাব এখেতে ইয়াতে আছে বাবুক লৈ গৈছোঁ পাকঘৰত বয় বস্তু এনেই ভাঙা চিঙা একো কৰা নাই এই চকীবিলাক এনেকৈ পাৰাই আছিল নহয় চকীবিলাক একদম বগৰাই দি আছে তাৰমানে কিন্তু শব্দ নাই চকীবিলাক নিৰ্দিষ্ট ঠাইত মই পৰহি তাৰমানে দুখন চকী বেলেগ ঠাইত থৈছোঁ সেইখিনি এইখিনিত থৈছিলোঁ আৰু তাৰ পৰা বগৰাই একদম পেলাই দিছে একদম কানি কাপোৰ পৰহি নিছে পৰহি চাদৰখন নিলে প্ৰথমতে তাৰপিছত চাদৰখন বাবুই সিও ভয় কৰা নাছিল কিন্তু মা চাদৰ এখন তোৰ চাদৰ এখন নিছে তাতে ভঁৰালত থৈ আছে তাৰপিছত মই বোলো তই আনিব নালাগে আৰু মই আনিম তাৰপিছত নাই সি ভয় কৰা নাই আৰু সাহস কৰি যায় চাদৰখন লৈ আহিল তাৰপিছত কালি আলনাৰ পৰা মোৰ চাদৰ এখন এখেতৰ গামোচা এখন দুয়োখন নি পেলাই তাৰমানে ফেনৰে আঁৰি থৈ দিছে কিন্তু দুপৰীয়া ঠিক এটা বজাত মই ক'লোৱে নহয় মাতটো তাৰমানে লাষ্ট সেইবাৰ আৰু মাতটো কণ্ঠস্বৰটো খুব দুৰ্বল তাৰমানে খুব ক্ষীণ কণ্ঠত তাৰমানে কান্দিছে তাৰমানে লাষ্ট আৰু জানো এনেই কিন্তু বেলেগ আৰু কিবা বিচাৰি আছে তাৰমানে লাগিব মোক লাগিব কিন্তু কি লাগিব সেইটো কিন্তু স্পষ্ট শুনা নাই আৰু ঠাইটো বদলাই আছে তাৰমানে এবাৰ যদি ওপৰত এবাৰ চিলিঙৰ ওপৰত এবাৰ তলত এই গডৰেজৰ ভিতৰতো কোনোবা কৈছে কোনোবাটো গডৰেজটো খুলি চাব খুজিছিল আৰু ভিতৰত থকা বুলি মই বোলো ভিতৰত নিশ্চয় সোমাব নোৱাৰে বাহিৰৰ পৰা আৱাজটো ভিতৰত এটা আন্দাজ কৰা গৈছে আৰু